নীতি নিয়ম আমাৰ লগত একোৱে নিমিলে, সেইজনী ছোৱালীক মই কেতিয়াও মোৰ বোৱাৰীৰ মৰ্যাদা দিব নোৱাৰো। কেনেকুৱা লাগিছে? সঁচাইটো বৰ ধুনীয়া লাগিছে অ, একেবাৰে হিন্দী চিনেমাৰ হিৰো হিৰো লাগিছে। হ'ব দে, চাহকাপ পৰি গ'ল নেকি মা? ৰ'ব, মই আকৌ বনাই আনোগৈ। ৰ'বা, কোনো দৰকাৰ নাই, চাহকাপ পৰি যোৱা নাই, চাহকাপ তোমাৰ মাৰাই পেলাইছে। আপোনালোকে এতিয়া বেছি চিন্তা নকৰিব, তাই লাহে লাহে ঘৰখনৰ লগত মিলিবলৈ শিকিছে, দেউতাই তাইক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছে। আমাৰ ঘৰত ছোৱালী নাছিল কাৰণে দেউতাৰ কাৰণে এতিয়া নাহৰে একমাত্ৰ জীয়ৰী। ইয়াতকৈ সুখৰ খবৰ আৰু কি হ'ব পাৰে? কথাবোৰ ভাবিলে কিবা সপোন সপোন যেনহে লাগে। যোৱা জনমতেই চাগে কিবা পুণ্যৰ কাম কৰিছিলোঁ, যাৰ বাবে আপোনাৰ দৰে যোৱা এজন এইটো জনমত পালোঁ। অঁ, আকৌ আপুনি মোক আপুনি বুলি মাতিবলৈ আৰম্ভ কৰিলে। তুমিতো নাহেই নহয়। জিৰ্মি, মই তোমাক কাইলৈৰ পৰা কলেজলৈ অহা যোৱাৰ ব্যৱস্থাটো কৰি দিম, তুমি মাত্ৰ ভালকৈ পঢ়া শুনা কৰিলেই হ'ল। মই ভালদৰে পঢ়িম ভিনি, আপুনি চিন্তা নকৰিব। যি অসুবিধা পোৱা তুমি মোক জনাবা, নিজৰ দাদা বুলি ভাবিবা মোক। ঠিক আছে, ব'লক দেউতা, মই আহোঁ তেতিয়াহ'লে। যদি কিবা অসুবিধা হয় ভিনিক ফোন কৰি ক'বি দেই। তই আমাৰ কথা চিন্তা কৰিব নালাগে, যা আগত তই কামটোত সোমাই ল, বুজি ল, আৰু কিবা নাজানিলে এওঁ সুধি ল'বি। হ'ব দে, ব'লক। নাহৰৰ কথাবোৰ শুনি মোৰ মনটো বৰ ভাল লাগি গৈছে অ। এই তলে তলে ময়ো ভয় এটা খাই আছিলোঁ, সিহঁতৰ ৰীতি নীতি পৰম্পৰা এইবোৰৰ লগত তাই মিলি থাকিব পাৰিব নে নোৱাৰে। এ জেঠাই, এতিয়া এইবোৰ চিন্তা কৰি থাকিব নালাগে, ভিতৰত বহুত কাম আছে, ব'ল। হেৰা, তুমি অথনি তেনেকুৱা ব্যৱহাৰ কিয় কৰিলা কোৱাচোন? আৰু কেনেকুৱা ব্যৱহাৰ কৰিব লাগিছিল মই? হেৰা, মই তোমাক বাৰে বাৰে একেটা কথাই কৈ আছো, সেই ঘটনাটোত ছোৱালীজনীৰ গাত একো দোষ নাই, তুমি বাৰে বাৰে একেটা ভুলকে কৰি আছো। ভুল কাৰ গাত সেয়া মই হিচাপ কৰিবলৈ নাযাওঁ, আৰু মোক সন্তুষ্ট কৰিবলৈ গৈ আপোনালোকে আৰু এনেকুৱা ধৰণৰ কাম কেতিয়াও নকৰিব। মোৰ এটাই স্পষ্ট কথা, সেইজনী ছোৱালীক মই কেতিয়াও বোৱাৰী হিচাপে গ্ৰহণ কৰিব নোৱাৰিম। তুমি মানি ল'ব নোৱাৰিলেও সঁচা কথাবোৰ মিছা হৈ নাযায় নহয়। হাঁ, সমাজৰ দৃষ্টিত আৰু বাস্তৱত এইখন ঘৰত তাই ডাঙৰ বোৱাৰী। হাঁ, তুমি তাক একচেপ্ট কৰা বা নকৰা সেইটো তোমাৰ কথা, কিন্তু তাইৰ আগত এই ঘৰখনৰ খং অভিমান সেইবোৰ আমি উদঙাই দেখুৱাব নোৱাৰোঁ নহয়। আপুনি এইবোৰ কথা মোক কিয় বুজাই আছে? তাই যদি মনত কিবা আঘাত পোৱা যেন পাইছে তাইক সান্তনা দিয়ক, গৈ যাওক, মোৰ ওচৰলৈ কিয় আহিছে? হেৰা, মই তোমাক এটাই অনুৰোধ কৰিবলৈ আহিছোঁ, ছোৱালীজনীয়ে যদি যাচি তোমাক কিবা দিয়েও নহয় তুমি ভালদৰে মানা কৰি দিবা, এনেকৈ বস্তু দলিয়াই মেলি ভাঙি অভদ্ৰতাৰ পৰিচয় নিদিবা, বেয়া লাগে দিয়াচোন। তেওঁ মোৰ ভাল বন্ধু, গতিকে আপুনি কামবোৰ বুজি নাপালে তেওঁ সুধিব, তেওঁ ভালদৰে বুজাই দিব আপোনাক। হ'ব দিয়া, মোৰ কথা ইমানকৈ চিন্তা কৰিব নালাগে, ইয়াত কি কৰিব লাগে মই দেখি শুনি শিকি ল'ম। বেয়া নাপায় যদি মই আপোনাক কথা এটা সোধোঁ? কি কথা? আপোনাৰ এই পোষ্টত কাম কৰিবলৈ অসুবিধা নহয়তো? নহয়, কিয় সুধিলা? আপুনি গাঁৱত স্বাধীনভাৱে কাম কৰি থকা মানুহ, ইয়াত আনৰ তলত কাম কৰিবলগীয়া হ'লে আপুনি দুই এটা কথা শুনিবলগীয়াও হ'ব পাৰে, সেইবাবেহে মই সুধিছোঁ। কাম এটা কৰিলে দুই এটা কথা শুনিবই লাগিব, সেইটো ভাবি লাভ নাই, আৰু এই চহৰৰ মাজত মইনো খেতি খোলাৰ কাম ক'ত পাম? সেয়ে যিকোনো পৰিস্থিতিতে সুবিধা অনুযায়ী কিবা এটা কাম কৰি জীয়াই থাকিবই লাগিব, গতিকে সেইবোৰ চিন্তা কৰি একো লাভ নাই। সৰুৱে হওক বা ডাঙৰে হওক, কাম কামেই, কিন্তু সেই কামটো সৎ পথেৰে কেনেকৈ কৰিব পাৰি সেইটোহে আচল কথা। মই আপোনাৰ পৰা সেইটোৱেই আশা কৰিছিলোঁ। ঠিক আছে বাৰু, আপুনি ভাড়া ৰুমটো উলিয়াবগৈ পাৰিবনে? পাৰিম পাৰিম, চিন্তা কৰিব নালাগে।
অসুবিধা হলে মই আপোনাক আপোনাৰ ছুটীৰ পিছত লৈ যামহি। নাই নাই, এইখন বাটহে মই নিজে যাব পাৰিম। আকৌ মোৰ কাৰণে কষ্ট কৰাৰ কোনো প্ৰয়োজন নাই। সন্ধিয়া মই জিৰ্মিলে ফোন কৰিম। ফোন কৰি আপোনাৰ খবৰ ল'ম। কামটো কেনে পালে মোক জনাব। ঠিক আছে, তুমি এতিয়া যোৱা। অ, নাহৰক ক'বা, কামটোত সোমাই মোৰ ভাল লাগিছে। ঠিক আছে বাৰু, কম তাইক। আপুনি কান্দি নাথাকিবচোন। আপুনি কান্দি থাকিলে আমাৰো কিবা ভাল নালাগে দেখোন। নাই নাই, মোৰ আচলতে ঘৰলৈহে মনত পৰিছে। গাঁওখন একেবাৰে এৰি আহিলোঁ যে গাঁৱৰ পুৰণা কথাবোৰ মনত পৰি আছে। ঘৰলৈ মোৰো মনত পৰে, মনত পৰিলে বেয়া লাগে। কিন্তু কি কৰিব কওক, মানুহ পৰিস্থিতিৰ বাধ্য। য'ত যেনেকৈ চলিব লাগে তাৰ মতেই নিজকে মিলাই ল'ব লাগে। মই অহাৰ বাবে এইখন ঘৰৰ অশান্তিবোৰ বহুত বাঢ়ি গ'ল ন, নহয়নে? সেইবোৰতো দুদিনতে ঠিক হৈ যাব। এতিয়া আপুনি সেইবোৰ কথা ভাবি মনটো মাৰি থাকিলে বাকী ঘৰখনৰ মানুহবোৰেও মনত কষ্ট পাব। আপুনি ইয়াত এনেকৈ মন মাৰি বহি থকাৰ কাৰণে ডাঙৰ ছাৰেও আগফালে আমন জিমনকৈ বহি আছে। মায়ে অথনি তেনেকৈ কোৱাৰ কাৰণে দেউতাই চাগে মনত দুখ পালে। এতিয়া যদি আপুনি এটা হাঁহি মুখেৰে মাত দিয়ে দেউতাৰ মনটোও ভাল লাগিব। বলক নহ'লে। ঠিক আছে, ব'লা। আহক লাহেকৈ। মোৰ মতে এতিয়া তই ছিটুৱেশ্যনবোৰ সলাবলৈ চেষ্টা নকৰাই ভাল। যেনেকৈ চলি আছিলে তেনেকৈ চলি থাকিবলৈ দে, লাহে লাহে সব ঠিক হৈ যাব। মইতো বুজিছোঁ এই কথাবোৰ, আৰু মাৰ কথাবোৰ মই ধৰিও থকা নাই। কিন্তু মোৰ তাইৰ বাবেহে অকণমান টেনশ্যনটো হৈছে। তাই বা কথাবোৰ কিভাৱে লয় সেইটোহে চবতকৈ ডাঙৰ কথা, কাৰণ তাই একো ভুল নকৰাকৈ মাৰ পৰা কথাবোৰ শুনিবলগীয়া হৈছে। বৌৰ কাৰণে এইখন ঘৰ একেবাৰে নতুন। তেওঁ কেতিয়াও ভবা নাছিল যে এনেকুৱা এটা পৰিস্থিতি আহিব বুলি। তথাপিও একো নকৰাকৈ কিবা কথা শুনিবলগীয়া হ'লে ভাল নালাগে, মনবোৰ বেয়া লাগে। আৰু দেউতাই ইমানখিনি ছাপৰ্ট নকৰা হ'লে তাই চাগে বহুত ভাগি পৰিলেহেঁতেন। সেইটোৱেতো আমাৰ প্লাছ পইণ্ট, আমাৰ লগত দেউতা আছে। বাৰু সেইবোৰ কথা বাদ দে, তই বৌৰ চকুৰ ট্ৰিটমেণ্টৰ কথা কি ভাবিছ? মই কথা পাতিম আজি ডাক্তৰ এজনৰ লগত। অপাৰেশ্যন কৰিবৰ কাৰণে কোনোবা আই ডনেট কৰা মানুহ নালাগিব জানো? গাঁৱত থাকোঁতে মই দুই এবাৰ চেক আপ কৰাইছিলোঁ তাইৰ। আশা কৰোঁ তাই আগৰ নিচিনাকৈ দেখিব পাৰিব, মাত্ৰ নাৰ্ভবিলাক এডজাষ্ট কৰিব লাগিব অলপ। বৌয়ে সোনকালে ভালকৈ দেখা পোৱা হ'লে হ'ল আৰু। ভজিৰ জিন্দগি কা, সারা কথা শুনি কিনি আজ বহুত বেয়া লাগিছে। এই মানুহবোৰ ইমান বদমাছ কিয় হয় বাৰু? আরে এই দুনিয়াত মে ভাল আদমি বহুত কমহে আছে, লেকিন একটা কথা একদম সচ আছে কি ই ঘর কা আদমি লোক বহুত ভাল আছে। হ্যাঁ, দু একটা কথা পে লাগাচ্ছে তেনে বেশি গুসা করে, লেকিন দিল কা পুরা সচ্চা আছে। আমার মতে ভজিৰ জিন্দগি কা যদি সারা কথা আমি মালকিনাকে কাহি দিও তেখেতৰ মনটো গলি উভি যাব পাৰে দুখত মে। অঁ, তই ঠিকেই কৈছ। এনেও মাইকী মানুহে আনৰ দুখ সহজতে সহ্য কৰিব নোৱাৰে। মই চেষ্টা এটা কৰি চাব পাৰোঁ। হা ঠিক আছে। ভজিৰ জিন্দেগী কাপ দুখ ভৰা কাহিনী শুনি কেনি আমাৰ আগমেহে আঁচুৰাই গ'ল। তো তেখেতৰ কাহে নাহিব মালে মাৰকে কি হ'ল? বুজি নাপায়, কাম আছে বাহাৰ মে। তারপর দেউতাই কামটো কৰি পেলাই ভাল পাইছে, এতিয়াৰ পৰা তেওঁ ব্যস্ত হৈ থাকিলে মনটো ভাল লাগি থাকিব। তেনেহলে চিন্তাৰ কোনো কথাই নাই। জিৰ্মিয়ে পঢ়া শুনাত ব্যস্ত হোৱা দেখিলে বাবাৰ মনটো ভাল লাগিব। তাই কিবাকৈ যদি কলেজলৈ অহা যোৱা বাটটো বুজাই দিব পাৰিলে তেতিয়াহলে কোনো চিন্তাই নাছিলে। তাই কালি যাওঁতে ৰাস্তাটোৰ চিন্ত হৈছেই চাগে, তাই কথাবোৰ বহুত ভালকে মনত থাকে নহয়। নাহৰ, গাঁৱৰ মাজত আৰু চহৰৰ মাজত বহুত ডাঙৰ পাৰ্থক্য এটা আছে। তাই ক'ত নামিব লাগিব, ক'ত উঠিব লাগিব, এইটো জানো তাইক বুজাই দিয়া হৈছে। তাই গাঁৱৰ পৰিৱেশত ডাঙৰ হোৱা ছোৱালী, ইয়াত হঠাতে টাউনীয়া পৰিৱেশত এডজাষ্ট হ'বলৈ অসুবিধা হ'ব তাইৰ। আৰু তাইৰ ক্লাছবোৰ কাইলৈৰ পৰা আৰম্ভ হ'ব। তাই যদি চিটি বাছত ভালকৈ অহা যোৱা কৰিব পৰা হৈ যায় তেনেহ'লে মোৰ চিন্তা কৰিবলগীয়া একো কথাই নাই। ভাবিলে আচৰিত লাগে, আপুনি মোৰ পৰিয়ালটোৰ কাৰণে যিমানখিনি কৰিছে সেয়া হয়তো মই এতিয়া সেইটো মোৰো পৰিয়াল, আৰু যিখিনি মোৰ সামৰ্থ্য মই সেইখিনিয়ে কৰি দিছোঁ। আৰু এতিয়াৰ পৰা বাকী জীৱনটো তেওঁলোকেই চলাই নিব লাগিব।
তোমার চকুর অপারেশনটো কারণে মই আই স্পেশালিস্ট এজনের লগত কথা পাতিছিলু। কার লগত? মানে চকুর ডাক্তার এজনের লগত। তেও আগতিয়া কই তোমার চকুর পরীক্ষা দুটামান করাই লব, তার পিছত তোমার চকুর অপারেশনের ডেটটো আমাক কব। লোয়া জিরমিলে ফোনটো লগাই দিছো, কথা পাতা। হ্যালো জিরমি, আজি তৃষ্ণাৰ লগত কথা পাতিছিলোঁ। তাইৰ ভাল চিনাকি উকিল এজন আছে, তেওঁ বোলে ফেমিলি কোর্টৰ কামবোৰ খুব সহজতে কৰি দিয়ে। উকিল কিয়? আমাৰ কেছটো সেটেল কৰিব নালাগিব জানো? কি সেটেলমেন্টৰ কথা কৈছা তুমি? সি যে পৰিস্থিতিৰ বাধ্য হৈ তাইৰ হিৰত সেন্দুৰ দিব লগা হল, সেইটোতো লিগেলি বিয়া হোৱা নুবুজায়। তুমি কোনখন সমাজৰ কথা কৈছা কবিতা? আমাৰ সমাজত এনেকুৱা এটা পবিত্ৰ সম্পৰ্কক কেতিয়াও এখন কাগজৰ লিখাই ভাঙিব বা পাতিব নোৱাৰে। ইয়াত বহুত বিশ্বাস আৰু শ্ৰদ্ধা সোমাই থাকে। আমাৰ ধৰ্মত এগৰাকী পুৰুষে এগৰাকী নাৰীক হিৰত সেন্দুৰ দিয়া মানে সেইখন বিয়া সম্পূৰ্ণ লিগেলাইজ। গোটেই জীৱনৰ বাবে ইজনে সিজনৰ পতিপত্নী হৈ থাকে। আৰু এনেকুৱা এখন বিয়া তুমি লিগেল নহয় বুলি কেনেকৈ ক'ব পাৰিলা কবিতা? ঠিক আছে, আপোনাৰ মতে বাৰু এখন লিগেল বিয়াই, কিন্তু মোৰ মতে এই বিয়াখনৰ কেছটো মই কোৰ্টত ছাবমিট কৰিমেই আৰু সিহঁতৰ ডিভৰ্চ কৰাম। তুমি পগলা হৈছা নেকি? সি কি কৈছিল শুনা নাছিলা? সি তাইক ভাল পায় আৰু সেই ভাল পোৱাৰ কাৰণে সি তাইক হিৰত সেন্দুৰ দিবলৈ বিচাৰিছিল। আৰু তুমি তোমাৰ ইচ্ছাত ইমান জোৰ কৰি সিহঁতৰ মৰমবোৰ সলাবলৈ চেষ্টা নকৰিবা। তোমালোকে কিবা খালানে? আমি খাম বাৰু, আগতে আপোনালোকক দি লওঁ, ইটো মিনিটে মিনিটে খায়েই থাকে। আমাৰ মানে ভোকটো বহুত বেছি খকুৱা আছে। ই মানে শ্বশুৰা যতেই ততেই খুন্দি আহি থাকে, ইছলিয়ে মানে টাইম টাইমত মে বিস্কুট উস্কুট চানা মানা মিঠাই চিঠাই দলি আহি থাকোঁ বালাম মাৰকে। বৌ, আপুনি তাত তেনেকৈ ৰৈ আছে যে, সোমাই হওক। মই নাযাওঁ দিয়া তালৈ। কাই কওঁ, মোক পাকঘৰলৈ যাবলৈ মায়ে মানা কৰিছে। কিয়? গেছৰ চিলিণ্ডাৰ আছে যে আৰু কাৰেণ্টৰ বস্তু আছে, সেইকাৰণে মই দেখা নাপালে কিবা অঘটন ঘটিব বুলি মায়ে ভয় কৰিছে। ইছৰাম, আমি দেখোন আপোনাৰ লগত থাকিমেই আৰু ঘৰৰ বোৱাৰীজনী হৈ পেলাই পাকঘৰত সোমাব নোৱাৰিলে কেনেকুৱা কথা হ'ব বাৰু? কৰ্ণ দিকত আহি আছে, এতিয়া তেখেতে যি ৰকম কৈছে সেই ৰকমেই কথাবোৰ মানি লওঁ, পিছত মই ধীৰে ধীৰে চব ঠিক হৈ যাব। ৰামজীকে কৃপা আছে। বৌ আহকচোন, ইয়াতে বহক। বৌ, আপোনাক কথা এটা সোধাই নাই নহয়। আপোনাৰ ঘৰত কোন কোন আছে? ভণ্টি, বাবা আৰু জেঠাই, সিহঁতেও ইয়াতে আছে। ইয়াতে মানে গুৱাহাটীত? বাছখন সেইখিনিলৈকে আহে আৰু উভতি যাওঁতেও ইয়াৰ পৰাই পাবা বাছখন, বুজিছা? বুজিছোঁ, মই এতিয়া ভিতৰলৈ যাওঁ। অঁ ৰবা, তোমাৰ ক্লাছৰ বান্ধৱীবিলাকক নিজে মাতবোল কৰিবা, লাজ কৰি নাথাকিবা। হ'ব। আৰু ক্লাছত কিবা বুজি নাপালে ছাৰ বা বাইদেউক নিজে সুধি ল'বা, সংকোচ নকৰিবা। ঠিক আছে। আৰু ক্লাছ শেষ হোৱাৰ পিছত ডাইৰেক্ট ঘৰলৈকে যাবা আৰু ঘৰলৈ গৈ পাই পেলাই তুমি মোক ফোন এটা কৰি জনাবা পাই গ'লোহি বুলি। ঠিক আছে, মই এতিয়া আহোঁ। বাৰু যোৱা। ডক্টৰৰ ঠিকনাটো ওলাল যেতিয়া, বীৰ সিংহটো ক'ত লুকাই আছে সেইটো ওলাই যাব। পিছে এতিয়া কি কৰিম বুলি ভাবিছে? ঋষিকেশে যিহেতু আমাৰ ওপৰত কেছ দি থৈছে, গতিকে আমি ডাইৰেক্টলি একো কৰিব নোৱাৰোঁ।
এই গোটেই পৰিয়ালটো তাৰমানে মোৰ ল'ৰাটোৰ ডিঙিটো লৈছে। নাই নাই, ই ভুল কৰিলোঁ, ই মোৰ ল'ৰা। তুমি যেনে পাহিলা